নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ। আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ। আপোনালোকে মোৰ চেনেলটো অলপ চোৱা কৰিছে। কিবা ডাউট থাকিলে আপোনালোকে মোৰ লগত ডাইৰেক্ট যোগাযোগ কৰিব পাৰে। আৰু আপোনালোকে চালে, শ্বেয়াৰ কৰিলে, লাইক কৰিলে মোৰো মটিভেশ্যন বাঢ়ে, যাতে মই আৰু ভাল ভাল ভিডিঅ' এষ্ট্ৰলজিৰ ওপৰত আপোনালোকক দিব পাৰোঁ। আহক তেনেহ'লে আজি আমি আলোচনা কৰোঁ মংগলৰ মহাদশাত ৰবি দেৱতাৰ অন্তৰ্দশা কেনে ৰিজাল্ট আহিব পাৰে। তাৰ আগতে বাৰে বাৰে প্ৰত্যেক দশা অন্তৰ্দশাত এটাই কথা কওঁ যে দশা অন্তৰ্দশা চোৱাৰ আগতে আমি গ্ৰহ দুটাৰ বলাবল চাব লাগিব, গ্ৰহ দুটা কুস্তিৰ কাৰণে কিমান কাৰক গ্ৰহ কিমান মাৰক গ্ৰহ চাব লাগিব, আৰু লগতে গ্ৰহ দুটাৰ ধৰ্ম কেনেকুৱা, নৱতৰা চক্ৰত কি পজিশ্যন আছে, আটাইবোৰ দিশ চোৱাৰ পিছতহে আমি দশা অন্তৰ্দশাৰ বিষয়ে আলোচনা কৰিব লাগে। চাওক, মংগলৰ মহাদশা ৰবিৰ অন্তৰ্দশা প্ৰায় 4 মাহ 6 দিন চলে। চাব যে কুস্তিখনত ৰবি যদি নিজৰ ৰাশিতে থাকে বা উচ্চ ক্ষেত্ৰত যদি থাকে, ৰবি উচ্চ ক্ষেত্ৰত ক'ত হ'ব? ৰবি উচ্চ ক্ষেত্ৰ হ'ব মেঘ ৰাশিত যদি থাকে, বা লগ্নৰ পৰা যদি কেন্দ্ৰত থাকে বা কোণত থাকে। আমি কেন্দ্ৰৰ বিষয়ে জানো আৰু কোণৰ বিষয়েও জানো। বা স্বমূল ৰাশিত যদি থাকে, কাৰণ কিয় স্বমূল ৰাশি হ'ল সূৰ্য দেৱতা নিজৰ ৰাশিতে, সিংহৰ যিহেতু সূৰ্য দেৱতা এটাই ৰাশি থাকে সিংহ ৰাশি, আৰু সিংহ ৰাশিতে সূৰ্য দেৱতাক মূল ত্ৰিকোণ ৰাশি হিচাপে ধৰা হয়। আৰু যদি মূল ত্ৰিকোণ ৰাশিতে থাকে বা 11th হাউচত যদি থাকে বা 9th লৰ্ড হয় বা দশমপতি লগত যদি একেলগে থাকে, ঠিক আছে, যদি 9th লৰ্ড হয়, যদি 10th হাউচৰ অধিপতিৰ লগত যদি একেলগে থাকে, তেনেহ'লে ৰবিৰ অন্তৰ্দশাত জাতকে ধন সম্পত্তি জাতকৰ যথেষ্টখিনি বৃদ্ধি হয়, আৰু জাতকৰ পুত্ৰ সন্তান লাভ হয়, আৰু জাতকৰ কীৰ্তি স্থাপন হয়, য'তে যায় জাতকৰ মান সন্মান আদি বৃদ্ধি হোৱা দেখা পোৱা যায়। দশানাথ মংগলৰ পৰা যদি ৰবি 6th হাউচ 8th হাউচ বা 12th হাউচত যদি থাকে, তেনেহ'লে বা পাপ গ্ৰহ যুক্তও যদি হৈ থাকে, পাপ গ্ৰহ কি হ'ব, শনি ৰাহু কেতু যদি যুক্তও হৈ থাকে, তেনেহ'লে অন্তৰ্দশা কালত জাতকৰ মূৰৰ বিষ আদি হোৱা দেখা পোৱা যায়, জাতকৰ টকা পইচা অৰ্থ হানি হোৱা দেখা পোৱা যায়, জাতক মানসিক অশান্তিত ভোগে। আৰু ৰবি যদি 2nd হাউচত বা ৰবি যদি 7th হাউচত যদি থাকে, তেনেহ'লে অন্তৰ্দশা কালত বিষাক্ত জীৱৰ দংশনৰ পৰা জাতকৰ ভয় থাকে, বিষাক্ত জীৱৰ পৰা জাতকে দূৰত্ব ৰাখিব লাগে। জাতকৰ সন্তানৰ ৰোগ হোৱা দেখা পোৱা যায়, সন্তানৰ বেমাৰ আজাৰৰ কাৰণে যথেষ্টখিনি চিন্তিত হ'ব লাগে, আৰু জাতকে নিজৰ শৰীৰতো বিষজনিত ৰোগৰ যিটো ছাইড এফেক্ট আছে, তাৰ ছাইড এফেক্ট হোৱাৰ যথেষ্টখিনি আকাংক্ষা থাকে। সেইটো কাৰণে ৰবি চাওক, ৰবি আৰু মংগল যিহেতু মিত্ৰ গ্ৰহ, তেওঁলোক দুয়ো অগ্নিতত্ত্বৰ একে প্ৰবৃত্তিৰ গ্ৰহ হয়, তো তেওঁলোকৰ দশা অন্তৰ্দশাত যদি ৰিজাল্ট ভাল দিয়ে, বহুত বেছি ভাল ৰিজাল্ট আমি আশা কৰিব পাৰোঁ। আৰু যদি সমস্যা যদি দিয়ে, তেনেহ'লে মংগলেও কুইক ডিচিশ্যন লয়, ৰবি ৰজা গ্ৰহ, আৰু দুটাই যিহেতু ক্ৰূৰ গ্ৰহ, তেওঁলোকৰ ৰিজাল্ট দিয়া হয়তো ভাল দিলে যথেষ্ট ভাল দিব, যদি বেয়া দিয়ে ৱৰ্ষ্ট ৰিজাল্ট দিয়াটো তেওঁলোকে অসমৰ্থ নহয়, ৱৰ্ষ্ট ৰিজাল্ট দিবলৈও কুণ্ঠাবোধ নকৰে। সেইকাৰণে মংগল আৰু ৰবিৰ যেতিয়া দশা অন্তৰ্দশা পৰে, খুব ভালকৈ কুস্তিখনত তেওঁলোকৰ কাৰকতা মাৰকতা আদি চাই লৈ আটাইবোৰ দিশ চালি জাৰি চোৱাৰ পিছতহে প্ৰেডিকশ্যন কৰিলে খুব ধুনীয়া ভাল ৰিজাল্ট আহে। আশা কৰোঁ মোৰ ভিডিঅ' যদি চাই আপোনালোকৰ ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কাৰণ কিয় আপোনালোকে লাইক শ্বেয়াৰ কৰিলে মোৰো মটিভেশ্যন বাঢ়ে, যাতে ময়ো নতুন নতুন টপিক আপোনালোকৰ লগত আলোচনা কৰিব পাৰোঁ। সেনেকৈ মৰম দি থাকিব। ধন্যবাদ।